নমস্কাৰ, মই পংখী বৰদলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পংখী প্ৰডাকশ্যনলৈ। আশা কৰিছোঁ সকলো ভালেই আছে, মোৰ ভালেই বাৰু। বৰষুণৰ বতৰ, পূৰা বতাহ বৰষুণ পূৰা দি আছে। ভাবিলোঁ ভিডিঅ' এটা বনাওঁ, আপোনালোকক কিছু কথা কওঁ, কিছু শ্বেয়াৰ কৰোঁ। বহুদিনৰ পৰা ভাবি আছিলোঁ মই যে এইখিনি কথা আপোনালোকক ক'ম, আৰু মই জানো বহুতে এইটো প্ৰশ্ন মোক কৰিব বিচাৰে, কিন্তু কৰিবলৈ মানে কি অলপ মানে আফচোচ কৰে চাগে। কিন্তু সবৰে মনত এইটো কুৱেশ্যন আহে, কেপশ্যন দেখি চাগে গম পাইছে মই কি ক'ব ওলাইছোঁ। গতিকে মই কথাখিনি ফাৰ্ষ্টৰ পৰাই ক'ব লাগিব, বহুত আগৰ পৰাই কথাখিনি মই ক'ব লাগিব। গতিকে আপোনালোকে একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে গোটেইখিনি কথা শুনিব, আশা কৰোঁ কথাবোৰ আপোনালোকে বুজি পায় মই কি ক'ব বিচাৰিছোঁ। তাকে ষ্টাৰ্ট কৰোঁ। বহুতে ভাবে চাগে যে মই কিয় মই আগতে টিকটকত মই দেহাক দেখুওৱা নাছিলোঁ, কিয় মোৰ হাজবেণ্ডক দেখুওৱা নাছিলোঁ, কিয় মই সেন্দুৰ নোলোৱাকৈ ভিডিঅ'বিলাক বনাইছিলোঁ, ছোৱালী হৈ ভিডিঅ'জবিলাক বনাইছিলোঁ, কিয় মই চাদৰ মেখেলা পিন্ধি পিন্ধি ভিডিঅ'জবিলাক বনাওঁ, মানুহক কওঁ যে মই টিচাৰ কৰোঁ, মই এইটো কৰোঁ সেইটো কৰোঁ, তো মই এনেকুৱা ধৰণৰ কিছুমান কথা কৈছিলোঁ, কিয় মই সঁচা কথাবোৰ লুকুৱাইছিলোঁ। আজি সকলোবিলাক আপোনালোকৰ আগত কৈ আছোঁ। ফাৰ্ষ্টৰ পৰাই ক'ব লাগিব, ফাৰ্ষ্টে যেতিয়া টিকটকটো ষ্টাৰ্ট হৈছিল তেতিয়াৰ পৰাই মই কথাখিনি মোৰ মানে টিকটকতে মোক বহুতখিনি মানুহে চিনি পাইছিলে আগতে। গতিকে মই টিকটকৰ পৰাই আৰম্ভ কৰিছোঁ। ফাৰ্ষ্ট যেতিয়া মই টিকটক ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া কি হৈছিলে, মোৰ হাজবেণ্ডে মানে মই হাজবেণ্ডক মানে মই কৈ থাকোঁ দেই আগতে যে মোৰ বহুত ইচ্ছা, একচুৱেলি সঁচাকৈ মোৰ বহুত ইচ্ছা এজনী এক্ট্ৰেছ হ'বলৈ মন, কিন্তু ঘৰৰ পৰা সেইটো ছাপৰ্ট পোৱা নাছিলোঁ হাজবেণ্ডৰ ঘৰৰ পৰা। কাৰণ যেতিয়া মই বহুত সৰুতে যিহেতু মই বিয়া হৈ আহিছিলোঁ, বহুত সৰুতে বিয়া হৈ আহিছিলোঁ, তো দুইখন ঘৰে অমান্য হৈ মই বিয়াখন হৈছিলোঁ। গতিকে ইমান মানে তাৰো বয়স নাছিলে যে বিয়া হোৱাৰ, তো ঘৰৰ মানুহৰ পৰা পাৰ্মিশ্যন লোৱা যে মই এক্ট্ৰেছ হোৱাৰ মন বা তেনেকুৱা, মই নিজে পঢ়া শুনাই মই হেৰি নকৰিলোঁ, ক্লিয়াৰ নকৰিলোঁ, তো মই আৰু এক্ট্ৰেছ হোৱাৰ আশা ক'ত আৰু এইবিলাক মই কৰিব পাৰিম। কিন্তু তেও মই হাজবেণ্ডক কৈছিলোঁ যে মোৰ বহুত ইচ্ছা, মোৰ বহুত আশা আৰু যে মই এক্ট্ৰেছ এগৰাকী হওঁ। কিন্তু হাজবেণ্ডে কৈছিলে যে মই তোমাক ফুল ছাপৰ্ট কৰিম, কিন্তু বেয়া নাপাবা, আমাৰ ঘৰৰ মানুহে তোমাক সেইটো ছাপৰ্ট নকৰিব যিহেতু, আৰু এইটো মানে কি আৰু মই সিহঁতক বেয়া বুলি ক'ব যোৱা নাই, কাৰণ সকলোৰে এটা এটা নিজৰ মানে সিদ্ধান্ত থাকে, আৰু যিহেতু মই অলৰেডি কাৰোবাৰ বোৱাৰী হৈ গৈছিলোঁ, তো সিহঁতৰ মতেই মই চলিব লাগিব। তো মানে কি হৈছিলে তেতিয়া, তেওঁ মই বহুত ৰিকুৱেষ্ট কৰিছিলোঁ, সেই কথাটোৱে মানে মোৰ মনটো খুব মানে দুখ দি থাকে যে মই এগৰাকী এক্ট্ৰেছ হ'বলৈ মন, তো মই কি কৰিম কি নকৰিম, তেনেকৈ লাহে লাহে সপোনটো বাদেই দিছিলোঁ। আৰু তাৰপিছত যেতিয়া টিকটকটো ওলাইছিলে তেতিয়া মোক হাজবেণ্ডে কৈছিলে তুমি তোমাকতো মই এগৰাকী এক্ট্ৰেছ হোৱাবলৈতো মই নোৱাৰোগৈ, কিন্তু মই তোমাৰ এটা আশা পূৰ কৰিব পাৰিম, তুমি য'ত এক্টিং কৰিব পাৰিবা, য'ত তুমি লিপচিং কৰিব পাৰিবা, গানত ডান্স কৰিব পাৰিবা, তুমি চব কৰিব পাৰিবা, এনেকুৱা এটা প্লেটফৰ্ম আছে। তো মই ভাবিলোঁ কি তেনেকুৱা প্লেটফৰ্ম আছে বুলি পেলাই, তেতিয়া মানে হেৰিয়ে ক'লে আৰু মোৰ হাজবেণ্ডে ক'লে যে এটা টিকটক নামৰ এটা এপছ আছে, এই এপছটোত তুমি সকলোখিনি কৰিব পাৰিবা, তোমাৰ এক্টিং, তুমি ডান্স, মানে যি কৰা তুমি কৰিব পাৰিবা। তো মই দেখি বহুত ভাল পালোঁ। মই তাৰপিছত কেনেদৰে কৰে কি কৰে মই তেতিয়া ইমান ভালকৈ নাজানিছিলোঁ, সঁচা কথা ক'বলৈ গ'লে মই মোবাইলটোও ভালকৈ ইউজ কৰিব নাজানিছিলোঁ যিহেতু বহুত সৰুতে আহিছিলোঁ। তো তেতিয়া মোৰ হাজবেণ্ডে ক'লে মানে শিকাই দিলে আৰু এনেকৈ এনেকৈ কৰিব লাগে, ফাৰ্ষ্ট মই তেনেকৈ কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ। তাৰপিছত ফাৰ্ষ্টে মই ঠিকেই ষ্টাৰ্ট কৰিছিলোঁ, মই এগৰাকী বোৱাৰী হৈ মই ভিডিঅ'জ বনাইছিলোঁ ফাৰ্ষ্ট। তাৰপিছত তাতে মোৰ কি হৈছিলে, কিছুমান মানে বেয়া বেয়া কমেণ্ট আহে, এইটো বোৱাৰীবিলাকেও ভালকৈ বুজি পাব, মানে এনেকৈ কয় তোমালোকৰ ঘৰত কি একো কাম নাই নেকি, তুমি এজনী বোৱাৰী হৈ এনেকুৱা ভিডিঅ' বনোৱানে, তাৰপিছত তোমাৰ হাজবেণ্ডে তোমাক একো নকয়নে এনেকুৱা ভিডিঅ'জ বনালে, বা গানৰে হওক যিয়ে হওক ঘৰৰ কাম বনি পেলাই ভিডিঅ' তোমাৰ শাহুৱে বনাব দিয়েনে, এনেকৈ টাইপৰ আৰু। তাৰপিছত যিহেতু সেইটো মই মনে মনে কৰিবলৈ লৈছিলোঁ, তাৰপিছত এদিন ঘৰৰ মানুহে অলপ গমো পালে, এনেকৈ মই ভিডিঅ'জবিলাক বনাব ষ্টাৰ্ট কৰিছিলোঁ যিহেতু, তাৰপিছত মোৰ বেয়াও লাগিলে এনেকুৱা নানান ধৰণৰ প্ৰশ্ন কৰাৰ কাৰণে। তাৰপিছত মই হাজবেণ্ডক ক'লোঁ যে মই আৰু ভিডিঅ' চিডিঅ'জ নবনাওঁ, আৰু এনেকৈ এনেকৈ মোক কমেণ্ট কৰে তো মোৰ ভাল নালাগে। তাৰপিছত তেওঁ মোক কৈছিলে ঠিক আছে, যদি কমেণ্ট কৰে তুমি কমেণ্ট বক্সটো অফ কৰি দিবা, অফ কৰি পেলাই তুমি ভিডিঅ'জ বনাবা,
কিন্তু মোৰ মানে এইটো আছিলে যে মই যদি মোৰ নিজৰ টেলেণ্টটো দেখাই আছো, তো মোক কোনোবাই কওক যে এইটো টেলেণ্টটো ভাল লাগিছে, কোনোবাই ক'লেহে মই গম পাম যে মোৰ এইটো ভাল লাগিছে। যদি কমেণ্ট বক্সটো মই অফে কৰি থওঁ, তো মই কেনেকৈ মই গম পাম যে মোৰ ভিডিঅ'জটো ভালেই লাগিছে নে বেয়াই লাগিছে তেনেকৈ বুলি তেওঁ কৈছিলোঁ। তেতিয়া তেওঁ মোক কৈছিলে যে ঠিক আছে, তেতিয়াহ'লে তুমি কমেণ্ট বক্সটো খুলিয়াই পেলাই হেৰি কৰা, মই মাহঁতক বাৰু কিবা এটা মেনেজ কৰি ল'ম, তুমি বনাই থাকা। কিন্তু এইবিলাক নিগেটিভ নিগেটিভ মোৰ কমেণ্টছবিলাক আহে কাৰণে মোৰ ভাল লগা নাছিলে। তাৰপিছত মই মানে ক'লোঁ আৰু যে নালাগে, আৰু মাহঁতেও গম পাব পিছত আৰু এইবিলাক জেং হ'ব, মই আৰু ভিডিঅ' চিডিঅ' নবনাওঁ বুলি মই ভিডিঅ'জবিলাক ডিলিট কৰি দিলোঁ। তাৰপিছত কেইদিনমান তেনেকৈ থাকিলোঁ। তাৰপিছত মোৰ মনটো মানে আকৌ মানে এবাৰ কৰি পালোঁ ন, আকৌ মোৰ মনটো মানে কুটকুটাই আছিলে যে মই কৰোঁ নেকি এবাৰ, কৰোঁ নেকি তেনেকৈ বুলি। তাৰপিছত আৰু তেনেকৈ গৈ আছিলে দিনবোৰ। তাৰপিছত এদিন মোক হাজবেণ্ডে ক'লে, ঠিক আছে তুমি তোমাৰ টেলেণ্টটো দেখুৱাব বিচাৰিছা, তোমাৰ টেলেণ্টটো দেখুওৱা, কিন্তু তুমি তোমাৰ নিজৰ পৰিচয়টো নিদিবা। মানে আমি দুয়োটাই আলোচনা কৰি দিছিলোঁ। ফাৰ্ষ্টে আইডিয়াটো তেওঁৱে মোক দিছিলে, নামটোৱে আনকি মই চেঞ্জ কৰি দিছিলোঁ। সঁচা কথা ক'বলৈ গ'লে মোৰ নামটো কিন্তু পংখী নহয়, মোৰ নামটো ঝিমিহে। মই ঝিমি বৰদলৈ বুলিয়েই ফাৰ্ষ্ট টাইম মই টিকটকটো খুলিছিলোঁ, কিন্তু মই পিছত নামে চামে সকলোৱে চেঞ্জ কৰি দিছিলোঁ। তাৰপিছত তেওঁ মোক কৈছিলে যে তুমি তোমাৰ লুকছটো তুমি চেঞ্জ কৰিব লাগিব, তুমি তোমাৰ নামে চামে গোটেইখিনি চেঞ্জ কৰি দিয়া, যাতে মানুহে মানে গম নাপায় যে তুমিয়ে যে তেওঁ বুলি পেলাই। আৰু মই সঁচা কথা ক'বলৈ গ'লে মই ভবাই নাছিলোঁ যে মই টিকটকত মানে ভিডিঅ'জ বনালে ইমানখিনি মানে ফেমাছ হৈ যাম বুলি পেলাই, মই সঁচাকৈ ভবা নাছিলোঁ। কাৰণ মই ভাবিছিলোঁ জাষ্ট মোৰ নিজৰ মনৰ এইখিনি টেলেণ্টখিনি কৰি মোৰ মনটো ভাল লাগি থাকিব, অইন তেনেকুৱা কামো নাছিলে। আৰু মই তেনেকৈ জব চব কৰা ছোৱালীও নহয়, পঢ়া শুনাও মই নকৰি পেলাই গোটেইখিনি সম্পূৰ্ণও নকৰিলোঁ। তো মই ভাবিলোঁ ঠিক আছে, তেতিয়াহ'লে নামটো মই ঝিমি বৰদলৈ বাদ দি পংখী বৰদলৈ কৰি দিলোঁ। পংখী বৰদলৈ কৰি দিলোঁ, তাৰপিছত মোৰ লুকছটো চেঞ্জ কৰি দিলোঁ। সঁচা কথা ক'বলৈ গ'লে মই বোৱাৰী কালত যেনেকুৱা আছিলোঁ, আপোনালোকে দেখিলে মানে অবাক হ'ব, মই সেইজনী নহয় বুলিয়ে ক'ব। অলপ শকতো আছিলোঁ, আৰু লগতে মানে একদম চুলি পূৰা মাজত এনেকৈ সেউতা ফালি, এইখিনিৰ পৰা একে একদম এইখিনিলৈকে সেন্দুৰ লোৱা, তাৰপিছত একদম চুলিখিনি পূৰা তেলতেলীয়াকৈ এনেকৈ লৈ একদম উৰণি থাকিব এইখিনিলৈকে, মানে একদম মানে তেনেকুৱা টাইপৰ মই মানে বোৱাৰী লুকছটো মোৰ তেনেকুৱা আছিলে। তাৰপিছত যেতিয়া মই ভিডিঅ'জবিলাক বনালোঁ, মই ছোৱালী হৈ ভিডিঅ'জবিলাক বনালোঁ, মানে যেনেকৈ ধৰি লওক কেৰেক্টাৰটোৰ লগত মিলা তেনেকৈ ভিডিঅ'জবিলাক বনালোঁ, একদম মানে নিজকে ছোৱালী কৰি দিলোঁ। চুলি তুলি মেলি একদম চুলিটো একেবাৰে মোৰ শাহুমা এনেকুৱা আছিলে, চুলি মেলা বুলি কোৱা মানেই কুলক্ষণীয়া, তেনেকুৱা টাইপত মানে তেওঁৰ কিছুমান অল্ড হেৰি কিছুমান নিয়ম আছিলে। তো মই চুলি তুলি মেলা নাছিলোঁ, তো সেইকাৰণে কিন্তু যেতিয়া মই ভিডিঅ'জবিলাক বনালোঁ, মোৰ চুলি তুলি পূৰা একদম হেৰি কৰি অলপ ইমান বেছি ষ্টাইলো কৰা নাছিলোঁ। তেওঁ মানে চুলি তুলি মেলি অলপ হেয়াৰ ষ্টাইলবিলাক অলপ মানে চেঞ্জ কৰি অলপ এনেকুৱা টাইপত কৰি বেকা কৰি দিলোঁ, বেকা কৰি অলপ চেঞ্জ কৰি নিজকে বেলেগ কৰি দিলোঁ, ছোৱালী টাইপ কৰি দিলোঁ। তাৰপিছত কৰি মই ভিডিঅ'জবিলাক লাহে লাহে বনাব ষ্টাৰ্ট কৰি দিলোঁ। তাৰপিছত লাহে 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 মানুহবিলাকে ভাল পোৱা হ'ল, মোক আদৰি ল'লে, সকলোৱে বহুত ভাল ভাল কমেণ্টছবিলাক আহিব ল'লে। তাৰপিছত এনেকুৱাভাৱে মোৰ ফেন ফলোয়িং বাঢ়ি গ'ল, মানে মই সপোনতো ভবা নাছিলোঁ যে মানুহে মোক ইমান ভাল পাব। কমেণ্টছবিলাক পাই মোৰ বহুত ভাল লাগিল, পজিটিভ কিছুমান হেৰি আহিলে। তাৰপিছত মই সেনেকৈ আগুৱাই গৈ আছিলোঁ, কিন্তু মোৰ মনত এটা ভাৱ আছিলে যে যিয়ে নহওক মই মোৰ টেলেণ্টটো দেখাইতো মই আগবাঢ়ি গৈ আছোঁ, কিন্তু মোৰ নিজৰ পৰিচয়টো মই দিব পৰা নাই, কাৰণ মোৰ নামটো হওঁতে গোটেইখিনি চেঞ্জ কৰি মোৰ মানে কিবা এটা ভাল লগা নাই মানে। তাৰপিছত মই মোৰ হাজবেণ্ডক ক'লোঁ যে হয় মই ঠিকেই আছে, মোৰ ভাল লাগিছে, মোৰ ইমান ভাল ভাল কমেণ্টছ দি আছে, চবেই হেৰি কৰিছে, কিন্তু মই কিবা এটা যে কথাটো যে লুকুৱাই ৰাখিছোঁ মোৰ নিজৰ হেৰিটো, তো সেই বস্তুটো মোৰ ভাল লগা নাছিলে। তেতিয়া মোৰ হাজবেণ্ডে কৈছিলে যে মই তোমাৰ লগত আছোঁ, তো বেলেগে কিবা কয়, বেলেগে কিবা হেৰি এইবিলাক তুমি নুসুধিবা, তোমাক যদি কোনোবাই সুধিছে কিবা কৈছে, তুমি ইমান পাৰ্চনেলি এনেও তুমি কাৰো লগত তেনেকৈ পাৰ্চনেলি গোটেইখিনি শ্বেয়াৰ নকৰিবা, যিকণ আছে যি কথা মানে যিকেইটা মানে হাই হেল্ল' বা সেইখিনি ক'বা, বাকী তোমাৰ গোটেই ডিটেইলছখিনি কোৱাৰ কোনো প্ৰয়োজন নাই এনেকৈ বুলি কৈছিলে। আৰু তোমাৰ সেইটো তোমাৰ টেলেণ্টৰ এটা এপছ হয়, তো তোমাৰ পাৰ্চনেল কথা কোনোবাই কিবা সুধিব এইবিলাক তোমাৰ কোনো প্ৰয়োজন নাই তেনেকৈ বুলি পেলাই, তো মই তেনেকৈ ভাবিলোঁ। কিন্তু লাহে লাহে যেতিয়া ভিডিঅ'জবিলাক মানে মানে ফেমাছ হ'ব ধৰিলে, ওচৰৰ মানুহবিলাকে তেনেকৈ পাব ধৰিলে, পাই পেলাই মানে মোৰ লুকছটো মই যিমানেই চেঞ্জ নকৰোঁ কিয়, কিন্তু মোৰ দেখাততো তেনেকুৱা মানুহে বুজি পাবই ন। আৰু মানে কি হয়, মোক
লাহে লাহে মানে ধৰিব পৰা হৈছিলে যে তাইয়ে নেকি বাৰু। কিছুমানে কিছুমানে মানে প্ৰশ্ন সোধা হ'ল মোক যে তই ভিডিঅ'জ বনাওঁ নেকি, টিকটকছ বনাওঁ নেকি, তোৰ নিচিনা এজনী ছোৱালী এনেকুৱা লাগে এনেকৈ বুলি। তো এই সঁচা কথা লুকাই নাথাকে বুলি কয় ন, তো মানে কি মই ভিডিঅ'জবিলাকো এনেকৈ বনাওঁ, মানে আপোনালোকে শুনিলে হাঁহিব। মানে আগতে যোনবিলাকে টিকটক চাইছিলে মোৰ, সিহঁতে চাগে গম পায় মই আগৰ ঘৰটো মোৰ বেলেগ আছিল, হাজবেণ্ডৰ ঘৰতে বনাইছিলোঁ সেইটো। মানে বাৰাণ্ডাত গ্ৰিলখনত মই মোবাইলটো থৈ দিওঁ, তিনিওফালে তিনিখন দৰজা আছে, মই যিটো ৰুমত থাকোঁ তাৰ পৰা আগৰ ৰুমটোত ৰুমটোৰ পৰা মানে ফ্ৰণ্ট ছাইডে চব দেখা পায় কোন আহিছে কোন নাই অহা। তো মোৰ জুৱেলাৰী মোৰ কাপোৰ এনেকৈ লৈ পেলাই মই খিৰিকীফালেদি চাওঁ, চাই পেলাই কোনোবা আহে নেকি সেইটো টাইমত, বা ঘৰৰ মানুহৰ পৰা কোনোবা সেইখন দৰজাদি কোনোবা ওলাই আহিব নেকি, বা ঘৰৰ মানুহ কোনোবা শুই আছে, তেনেকুৱা টাইপতহে মই ভিডিঅ'জবিলাক বনাওঁ। একদম মনে মনে বনাওঁ, মোৰ শাহুহঁতে একেবাৰে গম পোৱা নাছিলে, মই তেনেকৈ লুকাই লুকাই বহুত ভিডিঅ'জ বনালোঁ। টিকটকতো মই একদম লাষ্টলৈকে মই তেনেকৈয়ে ভিডিঅ'জবিলাক বনাই আছিলোঁ। কি কৰোঁ, তেনেকৈ জুৱেলাৰী আৰু কাপোৰ লৈ পেলাই এনেকৈ মানুহ চাই মই দুমাহ দুম পিন্ধি মানে প্ৰায়বোৰ ভিডিঅ' মই এবাৰতে মই মানে লিপচিং কৰি এবাৰতে মিলাই দিওঁ। তো মই তেনেকৈ কৰি পেলাই কাপোৰ পিন্ধি একদম লগে লগে দৰ্জাখন খুলি গিলত ৰাখি ভিডিঅ'জটো বনাই লগে লগে আকৌ ভিতৰত আহি কাপোৰ চেঞ্জ কৰি আকৌ মোৰ আগৰ লুকছটো দি দিওঁ। তেনেকুৱা নিচিনা কৰি কৰি মই ভিডিঅ'জবিলাক বনাইছিলোঁ। আৰু এইটো ক্ষেত্ৰত যেনিবা মোৰ হাজবেণ্ডেও বহুত হেল্প কৰিছিলে, ইয়াৰৰিংছৰ পৰা আদি কৰি কাপোৰ কানি চব আনি দিয়ে, আনি কয় যে এইটো ভিডিঅ' বনা বা এইটো, আনকি মই হাজবেণ্ডৰ টি শ্বাৰ্ট পিন্ধিও মই বনাইছিলোঁ। আৰু এনেকৈ এদিন লাহে লাহে আহি মোৰ ঘৰৰ মানুহৰ কাণত পৰিল, তাৰপিছত ঘৰৰ মানুহে বস্তুটো বহুত বেয়া পালে মই এনেকৈ ভিডিঅ'জবিলাক বনাওঁ কাৰণে। তাৰপিছত মোকতো গালি পাৰিলে, হাজবেণ্ডকো তেনেকৈ কথা শুনাইছে আৰু যে এনেকৈ কিহৰ কাৰণে কি পাইছ এইবিলাক ভিডিঅ'জ বনাই পেলাই কি কৰি ৰৈছ তেনেকৈ বুলি। তাই মনটো বহুত ডাউন হৈ গ'ল মোৰ, ভাবিছোঁ আৰু এইবিলাক চব বাদ দিম আৰু যিহেতু তেনেকুৱা হৈ গ'ল, আৰু এতিয়া চবেই গমেই পালে যিহেতু তেনেকৈ। তাৰপিছতে তেনেকৈ মোৰ হাজবেণ্ডকো তেনেকৈ মানুহে কথা শুনোৱা হ'ল, কি হ'ল তোৰ ৱাইফক একেবাৰে আজিকালি একেবাৰে এনেকৈ টিকটকত দেখি থাকোঁ, বৰ ছোৱালী হৈ হৈ ভিডিঅ'জবিলাক বনাই থাকে। আৰু তেতিয়া মানে মই দেখাটো যিহেতু সৰু আছিলোঁ গমো পোৱা নাছিলে মানে কি মই বিয়া হোৱা বা এগৰাকী মাতৃ বুলি, মাতৃ বুলিতো একেবাৰে ধৰিব পৰা নাছিলে, বিয়া হোৱা বুলি ক'লে মানুহে চক খাইছিলে তেনেকুৱা কথা। তাৰপিছত আৰু তেওঁ আহি পেলাই এদিন মোক খুব দুখ কৰিছিলে যে কিয় মানুহবিলাক এনেকুৱা, কিয় নিজৰ মানে টেলেণ্টটো কিয় নাচায়, ইমান পাৰ্চনেল কথালৈ কিয় যাব লাগে এনেকুৱা টাইপত। তেতিয়া মই কৈছিলোঁ নাই আৰু হ'ব আৰু, মানুহনো কিমান আৰু তেনেকৈ হেৰি কৰি থাকিবা, মই ভিডিঅ' যে কৰা বাদ দি দিম বুলি পেলাই বাদ দি দিম বুলি কয় আৰু মই ভিডিঅ'জ নবনোৱা হ'লোঁ। তাৰপিছত দুদিনমান তেনেকৈ গ'ল, কিন্তু মোৰ হাজবেণ্ডে তেনেকৈ মানা নাছিলে, কাৰণ যিমান যিহেতু মানে এবাৰ তেনেকুৱা ফেমাছ হৈ যোৱাৰ পিছত মানে তেওঁ মনটো ভাগি গৈছিলে আৰু যে মই তেনেকৈ কৰি পেলাই দিলোঁ, এতিয়া মোৰ কাৰণে তাই কথা শুনিব লগা হৈ আছে তেনেকুৱা টাইপত। পিছত মই কৈছে এটা ৰাস্তা আছে, হয়তো তুমি মই বাৰু শাহুহঁতৰ বা মাহঁতৰ পৰা মই লুকাই চুৰ কৰি ভিডিঅ'জ বনাম, কিন্তু হয়তো তুমি ওলাব লাগিব, দেহাক নুলিয়ালেও তুমি ওলাব লাগিব, নহ'লে মই ভিডিঅ'জ বাদ দিব লাগিব। কিন্তু তেওঁ এনেকুৱা এজন মানুহ আছিলে মানে কেমেৰাৰ আগত তেওঁ একেবাৰে নোলায়, একদমেই বেয়া পায় মানে, মানে ফটো তোলা বুলি ক'লেও বেয়া পায়, ফটো তুলিব কেৱল কোনোবা বন্ধু তাৰ খাচ পাৰ্টনাৰকেইটাই যদি ফটো তোলে তেতিয়াহে তুলিব, আনকি মোৰ লগতো চেলফি ল'বলৈ তেওঁ টান পায়। এইটো নহয় যে তেওঁ দেখিবলৈ বেয়া, তেওঁ বহুত বেছি হেণ্ডচম আছিলে, বহুত ধুনীয়া দেখিবলৈ, সঁচা কথা ক'বলৈ গ'লে মানে ফিতাহি মৰাৰ নিচিনা হ'ব, গাঁৱৰ ভিতৰত মানে তেওঁৱে আটাইতকৈ ধুনীয়া ল'ৰা আছিলে। তো তেওঁ কিয় নাজানো, হয়তো তেনেকুৱা আছে তেনেকুৱা মানুহ কেমেৰাৰ আগত ওলাবলৈ টান পায়, তো তেওঁ মানে সেই বস্তুটো বহুত বেয়া পায়। তেওঁ মোক কৈছে নাই মই কেমেৰাৰ আগত ওলাব নোৱাৰোঁ, তো মই কৈছোঁ তেতিয়াহ'লে মই ভিডিঅ'জ বাদ দিব লাগিব। তাৰপিছত তেনেকৈ গ'ল, তাৰপিছত তেওঁ আকৌ মোক বুজালে যে নহয় তুমি ভিডিঅ'জবোৰ বাদ নিদিবা, মই তোমাক এগৰাকী এক্ট্ৰেছ হোৱাৰ মই তোমাক আশা দিব নোৱাৰোঁ, কিন্তু তোমাৰ টেলেণ্টটো তুমি দেখাই থাকা, তেনেকৈ তুমি কৰি যোৱা একো নহয়। তেতিয়া বহুত জোৰ কৰিলে মই আকৌ বনাব ল'লোঁ, কাৰণ মোৰো মনটো মানে মানে যেতিয়া বনাই পালোঁ মানুহৰ ইমান ধুনীয়াকৈ পজিটিভ কমেণ্টবিলাক পালোঁ, তো মোৰ আকৌ মন গ'ল তেনেকৈ বনাবলৈ। কিন্তু আৰু এটা ইয়াতে ক'ব বিচাৰিছোঁ, মই চাদৰ মেখেলা পিন্ধা বোৱাৰী বুলিহে যে মই চাদৰ মেখেলা পিন্ধিছিলোঁ তেনেকুৱা একো নহয়, মই একদম সৰুকালৰ পৰাই মই চাদৰ মেখেলা পিন্ধি বহুত ভাল পাওঁ, বহুত সন্মানো কৰোঁ সেইযোৰ, আপোনালোকে দেখিলে চাগে গম পাব মই ইমান ধুনীয়াকৈ মই কাপোৰযোৰ পিন্ধোঁ, মানে মই বহুত ভাল পাওঁ চাদৰ মেখেলা, তো মই চাদৰ মেখেলা পিন্ধিয়ে বনাইছিলোঁ। তো আৰু তেতিয়া কি হ'ল, তাৰ মাজতে মই এখন স্কুলতো সোমালোঁ, প্ৰাইভেট স্কুলত সোমাই পেলাই মই তেনেকৈ বনালোঁ, বনাই ভিডিঅ' বনালেই মানে খালি মই ছোৱালী টাইপৰ এনেকৈ ভিডিঅ'জবিলাক বনাই থাকোঁ, তো মানুহবিলাকে ক'বলৈ ল'লে তেনেকৈ, কিন্তু মই ইগন'ৰ কৰিছিলোঁ, কাৰণ এটা কথাতে ইগন'ৰ কৰিছিলোঁ, মোৰ হাজবেণ্ড মোৰ লগত আছে, তো
চিন্তা কৰিব লগা তেনেকুৱা একো নাই তেনেকে ভাবিছিলোঁ। তো লাহে লাহে টিকটকত চবে মিট আপ কৰিবলৈ ল'লে। দা বহুতে মোক কৈ আছিলে যে পংখীবা তোমাৰ এবাৰ লগ কৰিবলৈ মন অমুক তমুক, তেতিয়া মোৰ মনত বহুত ভয় সোমাই গৈছিলে আৰু যদি লগ কৰে এতিয়াতো মই সঁচা কথা ক'ব লাগিব, একো নহয় মই সঁচা কথা কৈ দিওঁ। দাদা হাজবেণ্ডক কৈছিলোঁ মানে মই কি কৰোঁ, সঁচা কথা কৈ দিওঁ নে হেৰি কৰোঁ। আৰু সঁচা কথা ক'বলৈ গ'লে মই চবকে যে মিছা কথা কৈছোঁ বা লুকুৱাব চেষ্টা কৰিছোঁ তেনেকুৱা একো কথা নহয়। মই প্ৰায়ভাগ মোৰ টিকটকৰ ফেন হওক প্ৰায়ভাগকে মই পাৰ্চনেলি মই নিজৰ কথাখিনি কৈছিলোঁ যে মই এগৰাকী মই বিয়া হোৱা ছোৱালী হয়, মোৰ মই আনকি মাতৃ হয়। কিন্তু কোনো বিশ্বাস কৰা নাছিলে, চবেই ফটোজ বিচাৰিছিলে কিন্তু মই ফটোজ ক'ৰ পৰা দিওঁ, কাৰণ আমাৰ বিয়াই হোৱা নাছিলে। মানে কি বিয়া হৈছিলে কিন্তু সমজুৱাভাৱে তেনেকুৱা বিয়া হোৱা ফটোৱে নাই। তো চবেই মোক ফটোজ বিচাৰে, যোনে যোনে গম পায় ফটোজ বিচাৰে, মই ফটোজ ক'ৰ পৰা দিম। চ' মোৰ ফটোজ নাই, তো ইমান মানে মিছা কথা কোৱা যেন পায়, এই তুমি মিছা কথা কৈছা, তুমি তোমাৰ চাগে কোনোবা বয়ফ্ৰেণ্ড আছে, বয়ফ্ৰেণ্ডে চাগে তোমাক শিকাই থৈ দিছে ন, সেনেকুৱা টাইপৰ কিছুমানে কথা কয়। তো ইমান মানে এইবিলাক খেলি মেলি মোৰ, তেতিয়া মোৰ হাজবেণ্ডক কৈ চোৱাচোন মোক কথা বিশ্বাসে নকৰে। তেতিয়া তেওঁ কয়, মই কৈছিলোঁ নহয় যে পাৰ্চনেল কথা এইবিলাক শ্বেয়াৰ নকৰিবা, হ'ব আৰু তোমাৰ টেলেণ্ট আছে তুমি দেখুৱাবা, সিমানতে শেষ কৰা। তাৰপিছত যেতিয়া মিটআপ আহিলে তেতিয়া মানে মই লগ কৰাৰ হেৰিত নাছিলোঁ। কিন্তু যেতিয়া বহুতে যেতিয়া কৈছিলে এবাৰ তোমাক লগ কৰিব মন আছে, মানে মোৰ মনটো আৰু বাঢ়ি বাঢ়ি গৈ থাকিলে আৰু। তেতিয়া মোৰ মানুহজনে ক'লে যে ঠিক আছে, মিটআপ আছে যদি একো নহয়, মই তোমাক থৈ আহিমগৈ, তুমি মিটআপ কৰি ল'বা। আৰু পাৰ্চনেলি কাৰোবাক যদি তুমি নিজে কৈছা, সিহঁতে যদি জানেই, তে হ'ব আৰু। কিছুমানে বিশ্বাস কৰিছিল কিন্তু কিছুমানে বিশ্বাস নকৰে যে মই এগৰাকী মানে বিবাহিতা বুলি। তাৰপিছত তেনেকৈ আৰু মিটআপ কৰিবলৈ গ'লোঁ, তেওঁৱে মোক লৈ গৈছিলে। যেতিয়া মিটআপ কৰিবলৈ গৈছিলোঁ তেতিয়া কাৰোবাক তেতিয়া মই লগ পাইছিলোঁ। যেতিয়া মোৰ হাজবেণ্ডে থ'বলৈ গৈছিলে তেতিয়া মই হাজবেণ্ডক মই কৈছিলোঁ, এতিয়া যে তুমি মোক থ'বলৈ গৈ আছা, এতিয়া মই কি বুলি ক'ম? তেতিয়া কৈছে তুমি মোক বয়ফ্ৰেণ্ড বুলি ক'বা আকৌ, এনেকৈ বুলি পেলাই কৈছিলে। তাৰপিছত হয়ো মই সঁচাকৈ কাৰোবাক যেতিয়া লগ পাইছিলোঁ, এয়া মোৰ বয়ফ্ৰেণ্ড দেই, মই এওঁৰ লগত বিয়া হ'ম, এনেকৈ বুলি পেলাই কৈছিলোঁ। সেইখিনি কথাও মোৰ মনত আছে এতিয়াও। তাৰপিছতে ঘৰত আহি মোৰ যিমানে যি নহওক বহুত ভাল লাগিলে সেইদিনাখন, কিন্তু ঘৰত আহি কিবা এটা বেয়াও লাগিছিল। মই কৈছিলোঁ যে মই ইমানখিনি মিছা কথা কৈছোঁ, মোৰ ভাল লগা নাই। তেতিয়া কৈছিলে আৰু হাজবেণ্ডে যে হ'ব আৰু দিয়া, সেনেকৈ বুলি। এতিয়া তোমাৰ বিয়াৰ ফটোজো নাই, তুমি দেখুৱাবলৈও তেনেকুৱা হেৰি নাই, আৰু এতিয়া তোমাৰ মাতৃ বুলি ক'লেও কোনো বিশ্বাস নকৰে। তো ইমান আৰু খুচৰি থকাৰ প্ৰয়োজন নাই, আৰু মই আছোঁ যেতিয়া তোমাৰ লগত আৰু মিটআপ কৰিবলৈ ময়ে লৈ গৈছোঁ, তে ইয়াত প্ৰব্লেমটো কি? কিন্তু ইয়াত এটা কথা ক'ব বিচাৰোঁ, যেতিয়া মই মিটআপত গৈছিলোঁ, যেতিয়া ভিডিঅ'জবিলাক বনাইছিলোঁ, তেতিয়া গাঁৱৰ মানুহ কিছুমান বা এনেকুৱা মোক মানে বেয়া পোৱা কিছুমান মানুহ আৰু মোৰ হাজবেণ্ড ঢুকোৱাৰ পিছতো তেনেকুৱা কথা কিছুমান ওলাইছিলে যে তেওঁ মিটআপ কৰিবলৈ যায়, হাজবেণ্ডক নোকোৱাকৈ মিটআপ কৰিবলৈ যায়, তেনেকুৱা তেনেকুৱা। মোৰ ইয়াত এটা কথা হাঁহিওঁতে, মই মিটআপ কৰিবলৈ যাওঁতেও ড্ৰেছ মোক হাজবেণ্ডেই আনি দিছিলে মনে মনে। মই ড্ৰেছবিলাক মোক যেতিয়া ছালৱাৰ পিন্ধিব নিদিয়ে, মই বেলেগত গৈ হাজবেণ্ডৰ লগত গৈ এজনী বাৰ ঘৰত মই ড্ৰেছ চেঞ্জ কৰি হ'লেও মিটআপ কৰিবলৈ গৈছিলোঁ। মানে হাজবেণ্ডে মোক ইমানেই সুবিধা দিছিলে। কিন্তু কথা ওলাইছে যে এনেকৈ যে হাজবেণ্ডে গম নোপোৱাকৈ মই মিটআপ কৰিব গৈছিলোঁ। এতিয়া ইয়াত এটা মই প্ৰশ্ন কৰোঁ, যদি মই হাজবেণ্ডক নোকোৱাকৈ যদি মই মিটআপ কৰিবলৈ গ'লোহেঁতেন, মোৰ ভিডিঅ'জবিলাক জানো হাজবেণ্ডে নাপালেহেঁতেন, আমাৰ মাজত কিমান কাজিয়া হ'লহেঁতেন। কিন্তু সঁচা কথা কৈছোঁ, মানে বিশ্বাস নকৰিব আপোনালোকে, আমাৰ মাজত তেনেকুৱা একো কাজিয়াই নহয়, কাৰণ তেওঁহে মোক উৎসাহ দি আছিলে কৰিবলৈ। আৰু কাজিয়া হয় যদি আমাৰ মাজত এনেকুৱা কথাতহে কাজিয়া হয়, ধৰি লওক যি আৰু সংসাৰৰ মাজত হাজবেণ্ড ৱাইফৰ মাজত কাজিয়া থাকে তেনেকুৱাত কাজিয়া হয়। কিন্তু বেলেগ এইবিলাক ভিডিঅ' চলি পেলাই আমাৰ মাজত কেতিয়াও কাজিয়া হোৱাই নাই। কিন্তু হাজবেণ্ড যেতিয়া ঢুকোৱাৰ পিছত বহুতে বহুত কথা উলিয়াই দিলে, মানে এতিয়া যিহেতু মোৰ হাতত মানে মোৰ একো প্ৰমাণো নাথাকিলে আৰু মানে বেয়া লাগিলে আৰু, মানে মানুহবিলাকে ইমান কথা উলিয়াই দিলে। কিন্তু ভগৱান আছে, মই ভগৱানক প্ৰতি কৰোঁ, ভগৱানক বিশ্বাস ৰাখোঁ যে ভগৱানে চাব, ভগৱানে। তাৰপিছত তেনেকৈ গৈ আছিলে, তেনেকৈ দিনবিলাক গৈ আছিলে। এদিন মানে ঘৰত এই কথাটো লৈ পেলাই বহুত ডাঙৰকৈ কাজিয়া হ'ল যে এইবিলাক তই বন্ধ কৰ, মানে হাজবেণ্ডক ক'লে আৰু যে এইবিলাক বন্ধ কৰ, এইবিলাক ভাল দেখা নাই, এনেকৈ তেনেকৈ বহুত মানুহৰ কথা শুনিছোঁ, এনেকৈ ভিডিঅ'জবিলাক বনাই থাকে, এইবোৰ ভাল নালাগে তেনেকৈ বুলি পেলাই। তাৰপিছত মোৰ হাজবেণ্ডে ক'লে আৰু যে তাইতো একো বেয়া আছে, কাপোৰ পিন্ধি পেলাইতো তাই ভিডিঅ'জ বনোৱা নাই, তো তাই বনালেনো কিয়, ছোৱালী হৈ ভিডিঅ'জ বনাইছে, মই বনাব দিছোঁ, তো ইয়াত প্ৰব্লেমটো কি হৈছে, এনেকৈ বুলি লাগিলে। তাৰপিছত মই মানে তেতিয়া হাজবেণ্ডক ক'লোঁ, নাই এইটো বেয়া কথা আছে, হয়তো তুমি এবাৰ ওলাবই লাগিব ভিডিঅ'জত এবাৰ তুমি ওলোৱা, তেতিয়া একো প্ৰব্লেম নাই, তুমি আৰু মই যদি মিলি পেলাই ভিডিঅ'জ বনাওঁ তেতিয়াহ'লে একো প্ৰব্লেম নাথাকিব, এনেকৈ বুলি পেলাই ক'লোঁ। তাৰপিছতে তেওঁ তেতিয়া ৰাজি হ'ল। তেতিয়া কৈছে যে ঠিক আছে বনাম, কিন্তু তেতিয়াৰ পৰা তেতিয়া বনাম যেতিয়া আমাৰ বিয়াখন হ'ব,
বিয়াখন যেতিয়া হ'ব আমাৰ এনেকুৱা ধৰণে বনাম আৰু যে তুমি এতিয়া ঘপকৈ ওলাই দিলেতো মানুহে তোমাক তেনেকৈয়ে ক'ব, দেহাক বাৰু নুলিয়াওঁৱে, বাদ দিয়া, দেহাক বাৰু আমাৰ ওলোৱা টপিকত এইটো নাহেই, কিন্তু যেতিয়া মই ওলাম তেতিয়া কিবা এটাতো মানে দেখাব লাগিব। তো যেতিয়া আমাৰ মানে মইতো আপোনাক আগৰ ভিডিঅ'টো কৈছোঁ, আমাৰ বুঢ়া বিয়াখন নহ'লে, আমি জাষ্ট পলাই আহিলোঁ, তেনেকৈয়ে থাকি গ'লোঁ, বিয়াখন হম হমকৈ নহ'লে। তো যেতিয়া আমাৰ বিয়াখন হ'ব, বিয়াখন হওঁতে তেতিয়া আমি ষ্টাৰ্ট কৰিম যে আমাৰ এইটো বিয়া হৈছে বুলি, বিয়াত আজিকালি কেনেকৈ ফেমাছ হয় আৰু। তো তেনেকৈয়ে আমি মই তেতিয়া তেতিয়া ওলাম, তেতিয়া তুমি আৰু তোমাৰ আৰু চিন্তা নাই, তেতিয়া তুমি মানুহৰ পৰা ইমান কথাও শুনিব নালাগে, ময়ো আছোঁ বুলি গম পাব, তো হ'ব আৰু সেনেকৈ বুলি। তাৰ কেইদিনমানৰ পিছতে মোৰ কপাল বেয়া, তাৰ কেইদিনমানৰ পিছতে বিয়াখন হ'ব বুলি দুমাহমানৰ দুমাহো নহ'লে তেনেকুৱাতে তেওঁ ঢুকাই থাকিলে এক্সিডেণ্টত। কিন্তু মানে কপাল মোৰ ইমানেই বেয়া, মোৰতো বিয়াৰ ফটোজটো এইবিলাকতো বাদেই দিলোঁ, তেওঁ কেমেৰাৰ আগত নোলায়, যিখিনি কৰিম বুলি ভাবিছিলে সেইখিনিও নহ'ল। যেতিয়া তেওঁ ঢুকালে, ঢুকোৱাৰ পিছত মানুহবিলাকে ক'বলৈ ল'লে, অঁ সেন্দুৰ নোলোৱাকৈ ভিডিঅ'জ বনাইছিলে ন, এতিয়া পালে মচলাটো, সেন্দুৰ নোলোৱাকৈ ভিডিঅ'জ বনোৱা, এতিয়া তেওঁৰ আয়ুস কমি গ'ল, তেওঁ এনেকুৱা হ'ল, তেনেকুৱা হ'ল। হয় মই ভিডিঅ'জ যেতিয়া বনাওঁ, মই সেন্দুৰ নোলোৱাকৈ ছোৱালী হৈ পেলাই ভিডিঅ'জবিলাক বনাওঁ, কিন্তু এইটো কেতিয়াও নহয় যে মই ক'ৰবাত গ'লে কৰিলে মই সেন্দুৰ নোলোৱাকৈ মই হেৰি কৰোঁ। যেতিয়া মই ভিডিঅ'জ বনাওঁ তেতিয়া মই সেন্দুৰ নোলোৱাকৈ মই ছোৱালী হৈ পেলাই ভিডিঅ'জবিলাক বনোৱাটো সঁচা কথা, সেইটো আমাৰ দুয়োটাৰে মত আছিলে। কিন্তু তেনেকুৱা আৰু যদি মই যদি মোৰ হাজবেণ্ডৰ ঘৰত মোৰ হাজবেণ্ডৰ লগত তেনেকুৱা যদি কিবা প্ৰব্লেমে থাকিলেহেঁতেন, মোৰ হাজবেণ্ড ঢুকোৱাৰ পিছতো মই তাত 2 বছৰ তাত মই থাকি আহিছোঁ, তেনেকুৱা হোৱাহেঁতেন আমাৰ মাজত তালাক চালাক হৈ, ডিভৰ্চ ডিভৰ্চ হৈ বহুত কিবাকিবি হৈ গ'লহেঁতেন। কিন্তু আমাৰ মাজত সেইটো বণ্ডিং আছিলে কাৰণে মই ইমানখিনি আগবাঢ়িব পাৰিছিলোঁ। কিন্তু তেওঁ খালী এটাই কৈছিলে যে এক্ট্ৰেছ হ'ব নোৱাৰিছিলা যিহেতু মই তোমাক সেইখিনি সপোন পূৰ কৰি দিব নোৱাৰোঁ, কিন্তু এইখিনি তোমাক মই পূৰ কৰি দিম এনেকৈ বুলি পেলাই। কিন্তু বহুত কিবাকিবি মাজত এনেকৈ বহুত মানে খেলিমেলিৰ মাজত তেওঁ গুচি গ'ল আৰু। কিন্তু মই গোটেইখিনি মই ফেচ কৰিব লগা হ'ল অকলে, আৰু মই তেওঁৰ গাত ভুল আছে বুলিও নকওঁ, তেওঁ মোক বাছ মোৰ এটা প্লেটফৰ্ম দিছিলে যাতে মই টেলেণ্টটো দেখাওঁ, মানুহৰ কথা ইমান শুনিব দিয়া নাছিলে, আৰু যিহেতু টেলেণ্টৰ এপ হয় গতিকে টেলেণ্টেই হেৰি কৰিব দিছিল, তেনেকৈয়ে আৰু। তেনেকৈ বহুত কথা মই মানুহৰ শুনিলোঁ, এতিয়া তেওঁ যিহেতু গুচি গ'ল। কিন্তু মই এইখিনি কথা আৰু আপোনালোকক এইটো কাৰণেই ক'লোঁ কাৰণ মোৰ মনটো বহুত খেলিমেলি লাগি আছে, মই মানে আপোনালোকক এইটো কথা ক'ব বিচাৰি আছোঁ, কাৰণ বহুতে এইটো প্ৰশ্ন চাগে কৰিব বিচাৰে, কিন্তু এতিয়া কৰিবতো মানে চাগে আফচোচ কৰে কিছুমানে, চাগে কিছুমানে কৰেও পাৰ্চনেলি সোধে যে মই আমিতো গম নাপাওঁ তুমি বিয়া হোৱা কেনেকৈ হ'ল, মানে ইমান সৰু হৈ আছা, কেতিয়াবাতো এনেকৈ কয় দেখা কি বেলেগৰ বাচ্চা নেকি এনেকৈ বুলিও কয়, মানে তেনেকুৱা ধৰণৰ বহুত কুৱেশ্যন বহুত। কিছুমানেতো কৈছিলে যে মই বোলে মুছলিমলৈ গুচি গ'লোঁ সেইকাৰণে চাগে সেন্দুৰ নল'লোঁ, এনেকুৱা তেনেকুৱা একো নহয়। একচুৱেলি সঁচা কথা কওঁ, মই নামটো চেঞ্জ কৰিছিলোঁ হয় ঝিমিৰ পৰা পংখী, কিন্তু মই টাইটেলটো কেতিয়াও চেঞ্জ কৰা নাছিলোঁ, মোৰ হাজবেণ্ডৰ বৰ্ডলৈ ৰাখি থৈছিলোঁ। কিন্তু এনেই মোৰ ছোৱালীকালত মোৰ টাইটেলটো আছিলে ডেকা, ডেকাৰ পৰা বৰ্ডলৈ হৈছোঁ, তেওঁটোতো পংখী ডেকা বুলি ৰাখিব দিছিলে, কিন্তু মই পংখী ডেকা বুলি ৰখা নাই। মই কৈছোঁ নাই, ইমানখিনি চেঞ্জ কৰিছোঁ, বৰ্ডলৈতো মই চেঞ্জ নকৰোঁ আৰু, এইটো বৰ্ডলৈয়ে থাকক তেনেকৈ বুলি। তেনেকৈয়ে আৰু বহুত কিবাকিবি খেলিমেলি হৈ গ'ল আৰু। এতিয়া মই গোটেইখিনি কথা আপোনালোকক শ্বেয়াৰ কৰিলোঁ, আৰু বহুতখিনি কথা তেনেকৈ এটা মিছা কথা ক'বলৈ গৈ বহুত কথা মানে লুকুৱাব লগা হয়, বহুত কিবাকিবি খেলিমেলিৰ মাজত বহুতখিনি হৈ গ'ল মোৰ লগত। তো আজি গোটেইখিনি আপোনালোকক ক'লোঁ, আজিয়ে মনটো পাতল লাগিছে মানে, আৰু সেইখিনি মিছা কথা কোৱাৰ কাৰণে মোক বেয়া চেয়া নাপাব, ক্ষমা কৰি দিব মোক, কাৰণ সেইখিনি আমাৰ দুয়োটাৰে হেৰি আছিলে এটা, কিন্তু শেষত সেইখিনি যিটো কৰিম বুলি ভাবিছিলোঁ সেইখিনি নহ'লগৈ, তো ফচি গ'লোঁ ময়ে। এতিয়া মই এইটোতো প্ৰমাণ কৰিবও নোৱাৰোঁ কাৰণ তেওঁ নাই যিহেতু, গতিকে আৰু সেইটোৱে আৰু। এতিয়া দেহাক লৈ পেলাই আগুৱাব বিচাৰিছোঁ, বাছ মই কোনো একো মিছা বোলে মোৰ হাজবেণ্ড নাই, মই এইটো মোক তোমোক তেনেকুৱা একো মই মোৰ ধান্দা নাই, মই খালি এটাই ক'ব বিচাৰিছোঁ, মোৰ লগত যিখিনি হৈছে মানে হাজবেণ্ড ঢুকোৱাৰ আগৰ কথাখিনি কোৱা নাই, হাজবেণ্ড ঢুকোৱাৰ পিছত মোৰ যিখিনি মোৰ লগত ঘটিছে বা হেৰি কৰিছে সেইখিনি লৈ পেলাইহে মই আপোনালোকক কিছুমান কথা শ্বেয়াৰ কৰোঁ, কিছুমান কওঁ যে এইটো নকৰিব সেইটো নকৰিব যিখিনি মই পাইছোঁ। তো সেইখিনিয়ে আৰু আজি কথাখিনি এইখিনিয়ে ক'লোঁ, ভিডিঅ'টো চাগে বহুত দীঘলীয়াই হৈ গ'ল, কিন্তু কথাখিনি ইম্পৰ্টেণ্ট আছিলে কাৰণ মোৰ মনত সেইখিনি কথা মানে বহুত খেলিমেলি কৰি থাকে, তো মই কৈ দিলোঁ কথাখিনি, বেয়া চেয়া নাপাব আপোনালোকে, আৰু যদি মানে ভুলটো কৰিছোঁ ক্ষমা কৰি দিব, সেয়া আৰু এইখিনিয়ে ক'লোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, আৰু
দেহাৰ যিটো মানে কভাৰ ভিডিঅ' সম্পূৰ্ণ হৈছে আৰু অলপ বাকী আছে, কাৰণ দেহা যিহেতু অলপ অসুস্থ হৈ থাকে মাজে মাজে, তো ভিডিঅ'জবিলাক মই কম কমকৈ কৰিব পাৰোঁ, সেইকাৰণে আৰু বাকী দেহাৰ ভিডিঅ'জ লৈ পেলাই আহিম, দেহাৰ মোৰ ভিডিঅ'জ লৈ পেলাই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, ধন্যবাদ।